হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি নতুন শিতান, নো ফায়াৰ এণ্ড নো বেক ৰেচিপি, এটা স্নেক্স ৰেচিপি লৈ আহিছোঁ আজি। আশা কৰোঁ ৰেচিপিটি চাই আপোনালোকে নিশ্চয় ভাল পাব। তাৰ বাবে লৈছোঁ মই কেইখনমান নিমখীয়া বিস্কিট, যিকোনো নিমখীয়া বিস্কিট ল'ব পাৰে, আৰু লৈছোঁ অলপমান বিকাজী ভুজিয়া, সৰু সৰুকৈ কাটি লোৱা বিলাহী আৰু পিঁয়াজ, লগতে অকণমান টমেটো চচ। আৰু এতিয়া মই বিস্কিট কেইখনৰ ওপৰত এই চচখিনি অকণ অকণকৈ সানি ল'ম। টমেটো চচৰ সলনি আপোনালোকে পিজ্জা চচ নাইবা মেয়নিজো দিব পাৰে। একেবাৰে সহজতে আৰু কম সময়তে তৈয়াৰ কৰিব পৰা স্নেক্স, খাবলৈ সঁচাকৈ বহুতেই টেষ্টি হয়। আপোনালোকে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব বুলি আশা ৰাখিছোঁ। বহুতে হয়তো এনেকুৱা বিস্কিটবোৰ খাই বেয়া পায়। যিসকলে বেয়া পায় যদি এবাৰ এনেদৰে বনাই খায়, তেনেহ'লে নিশ্চয় এনেকুৱা বিস্কুট খাবলৈ বাৰে বাৰে ইচ্ছা কৰিব। আৰু মই আটাইকেইখন বিস্কুটত অকণমান অকণমানকৈ চচ লগাই ল'লোঁ। আৰু এতিয়া ইয়াৰ ওপৰত দিম কুটি থোৱা বিলাহী আৰু পিঁয়াজ। এখন বিস্কিট লৈ লৈছোঁ আৰু এতিয়া ইয়াৰ ওপৰত দিছোঁ অকণমান বিলাহী। আৰু আপোনালোকে যদি কেপচিকাম দিব বিচাৰে তেতিয়া কেপচিকামো দিব পাৰে। বিলাহী আৰু পিঁয়াজ দিয়াৰ পাছত ইয়াৰ ওপৰত দিছোঁ অকণমান ভুজিয়া। ভুজিয়াটো অকণমান জ্বলা লৈছোঁ, সেইবাবে মই ইয়াত বেলেগ জ্বলা একো দিয়া নাই। আপোনালোকে যদি আৰু জ্বলা বিচাৰে তেনেহ'লে অকণমান কেঁচা জলকীয়া আৰু জালুকৰ গুড়িও দি ল'ব পাৰে। আৰু এয়া এখন তৈয়াৰ হৈ গ'ল। এতিয়া মই আনখনতো এনেদৰে অকণমান বিলাহী, পিঁয়াজ আৰু ভুজিয়া দি তৈয়াৰ কৰি লৈছোঁ। বাকী থকা বিস্কিটকেইখনো এনেদৰে ভুজিয়া, বিলাহী আৰু পিঁয়াজ দি তৈয়াৰ কৰি ল'ম। একেবাৰে সহজ ৰেচিপি নহয়নে? কেতিয়াবা যদি আপোনালোকৰ খুব লৰালৰি হয় নাইবা গেছ জ্বলাই ৰান্ধি থাকিবলৈ মন নাযায়, তেনেহ'লে এবাৰ এনেকুৱা স্নেক্স ঘৰতে তৈয়াৰ কৰি খাই চাব বুলি আশা ৰাখিলোঁ। আৰু আজিৰ এই ভিডিঅ'টি চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মোৰ ভিডিঅ'বোৰ যদি আজি প্ৰথম চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটি হিট কৰি দিব। আকৌ আহিম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁতেনে ধন্যবাদ।